দাদা নমস্কার। হয় নমস্কার, আপোনাৰ পৰিচয়টো দিব। মোৰ নাম শ্ৰী ঋতুৰাজ দাস, মই এলএমবি ফাৰ্মাচিউটিকেলছৰ আপোনাৰ সেলছ এক্সিকিউটিভ হয়। হয় দাদা, আপোনালোকৰ এলএমবি কোম্পানীৰ কেইবাটাও মেডিচিন আমাৰ মীন পালনৰ সৈতে ব্যৱহৃত হৈ আছে। হয় হয়। তাৰ ভিতৰত কোনকেইটা মেডিচিন পন প্ৰিপাৰেশ্যনৰ কাৰণে লাগে বা কোনকেইটা মেডিচিন গ্ৰোথ প্ৰমোটাৰ হয় বা জিঅলাইট, এই গোটেইখিনি বিষয়ে চমুকৈ আপুনি অলপমান জনালে আমাৰ মীন পালকসকলে নিশ্চয় উপকৃত হ'ব, জনাবচোন। এতিয়াতো আপোনাৰ পন প্ৰিপাৰেশ্যনত বিশেষকৈ প্ৰয়োজন হৈ আছে আপোনাৰ আল্টিমেট জেডম একুৱা আৰু ৱাছ ফ্ৰিজ। হয়, এইটো আপোনাৰ কিমান কেজি পেকেট আহে? আপোনাৰ আল্টিমেট জেডম একুৱা হৈছে আপোনাৰ 5 কেজি পেকেটিং আহে আৰু ৱাছ ফ্ৰিজটো আপোনাৰ 1 কেজি আহে। আৰু ৱাছ ফ্ৰিজ ছুপাৰ বুলি এটা আহিছে নতুনকৈ এতিয়া, যিটো আপোনাৰ 1 কেজি ডাব্বা আহে, যিটো আপোনাৰ 7 বিঘাত ইউজ কৰিব পাৰে। হয়, আপোনাৰ জিঅলাইটটো বালিৰ সৈতে ব্যৱহাৰ কৰিবনে? হয়, কিমান কেজি বালিৰ লগত? আপুনি ধৰি লওক 1 বিঘাত যদি আপুনি 10 কেজি বালিৰ লগত 5 কেজি আপুনি জিঅলাইট ইউজ কৰে, হয় হয়, ইভিনিং টাইমত ইউজ কৰিব লাগে মেইনলি, তেতিয়া আপোনাৰ জিঅলাইটটো বিশেষকৈ কাম কৰিব আপোনাৰ পুখুৰীৰ ওপৰত। যদি আপোনাৰ কিবা ইছ্যু থাকে পুখুৰীত, তেতিয়া আপোনাৰ সন্ধিয়া সময় বা মৰ্ণিং টাইমত আপোনাৰ বেছি আপোনাৰ ইছ্যুটো দেখা পোৱা যায়। তো আপুনি নেচাৰেল জিঅলাইট যেতিয়া আপুনি ইউজ কৰিব আল্টিমেট জেডম একুৱা, তেতিয়া আপুনি সন্ধিয়া সময়তে পাৰিলে ইউজ কৰিব। হয়, বাকী আপোনালোকৰ এটা এণ্টিবায়'টিক আছে, খুবেই কামত লগা এণ্টিবায়'টিক। হয়, আমাৰ সেইটো এণ্টিবায়'টিক হৈছে এনৰফ্লক্সাচিন, যিটো হৈছে এনৰক্স। হয়, আপুনি এইটো চাব পাৰে এনৰক্স এনৰফ্লক্সাচিন। আপুনি ইয়াক যেতিয়া ঘাঁহ হৈ থকাৰ সময়ত মৰ্টেলিটি বাঢ়ি আহে বা মাছবিলাক, তেতিয়া আপুনি এনৰফ্লক্সাচিন ইউজ কৰিব লাগে 1 বিঘাত 100 ml, সেইটাই ইউজ কৰিব লাগে। আপুনি খোৱা খাদ্যৰ লগত দিব লাগে, যেতিয়া আপুনি দানা দি থাকে তেতিয়া আপুনি দানাৰ লগত মিক্স কৰি পেলাই এনৰক্স 100 ml আপুনি পাৰ বিঘাত ইউজ কৰিব লাগে। এইটো আপোনাৰ পানীটো ছটিয়াই কিছুমানে ব্যৱহাৰ কৰে বুলি কয়, কিন্তু হয় যদি মাছ ইউজ মাছে মানে যেতিয়া দানা খোৱাৰ পৰিমাণটো কমি যায়, আমিতো খাব লাগিব কিবা কৰি পেলাই দানা মেডিচিনটো, তো তাত আপুনি পানীত ইউজ কৰা হয়। পানীত ইউজ কৰিলে আৰু এটা আপোনাৰ প্ৰফিট হয়, যিটো ঘাঁহ হৈ থাকে ঘাঁহখিনিত আপোনাৰ এনৰফ্লক্সাচিন লাগি যায়, লাগি গৈ পেলাই আপোনাৰ আপোনালোকৰ এটা প্ৰবায়'টিক আছে ৱাছৰিজ, যিটো আপুনি অলপ আগত উল্লেখ কৰিছে, তাৰ বিষয়ে অলপমান কবচোন। হয়, আমাৰ প্ৰবায়'টিক আছে ৱাছৰিজ বুলি আৰু ৱাছৰিজ ছুপাৰ। আপোনাৰ ৱাছৰিজ আৰু ৱাছৰিজ ছুপাৰৰ মাজত এটাই ডিফাৰেণ্ট আছে, যিটো ৱাছৰিজত আপোনাৰ কম্পজিচন আছে ৱাছৰিজ ছুপাৰত তাতকৈ 10 বিলিয়ন কম্পজিচনটো বেছি আছে। মানে ধৰক ৱাছৰিজে যিটো আপুনি 3 বিঘাত আপোনাৰ 1 কেজি ৱাছৰিজ লাগে, ৱাছৰিজ ছুপাৰটো আপুনি ইউজ কৰিব পাৰিব 1 কেজিয়ে 7 বিঘাত, সেইটোৱে ডিফাৰেণ্ট আহে। ব্যৱহাৰ প্ৰণালীটো বিষয়ে 1 কেজি ৱাছৰিজ আপুনি 1 কেজি গুড়ৰ লগত মিহলাই 5 লিটাৰমান পানীৰ লগত মিহলাই এক ৰাতি ৰাখি থৈ দিব লাগে। মিঠৈৰ লগত মিলাই, মিঠৈৰ লগত মিহলাই আপুনি 10 লিটাৰ বা 5 লিটাৰমান পানী মিক্স কৰি পেলাই যিটো বাচনত থব সেই বাচনটো খুলি ৰাখিব, ৰাতি 8 ঘণ্টামান ৰাখিব লাগে। 8 ঘণ্টা ৰাখোতে আপুনি বাচনটোৰ ওপৰত কোনো ধৰণৰ একো প্ৰটেকচন নিদিব, যাতে তাত আৰু অক্সিজেনৰ এভেইলেবিলিটি বাঢ়ি যায়। অক্সিজেনৰ এভেইলেবিলিটি বাঢ়ি যোৱাৰ লগে লগে আপুনি পুখুৰীত যেতিয়া দিব, পুখুৰীত দিয়াৰ লগে লগে ৱাছৰিজ আৰু বেছি ভাল কাম কৰিব আৰু মৰ্ণিং টাইমত ৱাছৰিজটো ইউজ কৰাব লাগে, একেবাৰে পুৱাৰ ভাগত ভাল। যেতিয়া আপোনাৰ সূৰ্য উদয় হোৱাৰ আগত, যেতিয়া সূৰ্য উদয় হব, সূৰ্য ৰশ্মি পৰিব পুখুৰীত, তেতিয়া ৱাছৰিজে বেছি ভালকে কাম কৰিব। ৱাছৰিজ বুলি নহয়, প্ৰবায়'টিকে ভাল মানে ৰিজাল্ট, মানে প্ৰবায়'টিক মানে ধৰক পুৱাৰ ভাগত মাৰিলে ভাল ফলাফল মিলে। দাদা, আপোনালোকৰ এটা চেনিটাইজাৰ আছে? হয়, আমাৰ চেনিটাইজাৰটো হৈছে কিউফৰল। কিউফৰলটো আপোনাৰ তাত কম্পজিচন আছে 4 এমনিয়াম কোৱাটাৰ এমনিয়াম কম্পাউণ্ড, লগত আছে গ্লুটাইলডিহাইড আৰু টাৰ্পাইনৰ পাইনয়েড। 4 এমনিয়াম যিটো এমনিয়াম কোৱাটাৰ এমনিয়াম কম্পাউণ্ড হয়, তাত আপোনাৰ মেইনলি ঘাট ইউজ কৰা হয়, ঘাট যেতিয়া ঘাঁহ হয় আপোনাৰ মাছত, তেতিয়া ঘাট ইউজ কৰা হয়। ঘাট ইউজ কৰা হয় পাইন আৰু টাইপাইনৰ এটা কাম কাৰণে দিছে, যিটো আপোনাৰ যিজন মানুহে আপুনি পুখুৰীত মাৰিব তেওঁ যাতে পাইন অইলটোৰ পৰা কোনো ধৰণৰ হেৰি নহয়, আপোনাৰ প্ৰব্লেম নহয়, তাৰ কাৰণে পাইন অইলটো দিছে আৰু টাৰ্পাইন অইলটো দিছে আপোনাৰ, যাতে সোনকালে ঘাঁহখিনি শুকুৱাই আনে। কিমান লিটাৰ থাকে? 1 লিটাৰ থাকে, 5 লিটাৰ থাকে, আৰু 1 লিটাৰ আপুনি 3 বিঘাত ইউজ কৰিব পাৰে। ইউজেজটো হৈছে আপুনি বালিৰ লগত ইউজ কৰিব লাগে কিউফৰলটো, 1 লিটাৰ কিউফৰল ধৰক 3 বিঘাত মাৰিব যেতিয়া যাব, 5 কেজি বা 10 কেজিমান বালি আপোনাৰ সুবিধাতে, যিমানখিনি পানী হয় বালি হয় আপুনি সুবিধা কৰি পেলাই লৈ পেলাই বালিৰ লগত মিক্স কৰি। আমাৰ আৰু দুটা প্ৰডাক্ট আছে এলএমবি ফাৰ্মাচিউটিকেলছৰ, যিটো আপোনাৰ ভিটামিন আৰু আপুনি এমনিয়া কিলাৰৰ কাৰণে ইউজ কৰা হয়। ভিটামিনটোৰ বিষয়ে প্ৰথম কওঁ মই, ভিটামিনটো হৈছে আমাৰ এলভাইটেম, যিটো তাত ভিটামিনটো পাবই লগত আপুনি মিনাৰেলখিনিও পাব। যদি আপোনাৰ পুখুৰীত মিনাৰেলৰ ডেফিচিয়েঞ্চি চলি আছে বা ভিটামিনৰ ডেফিচিয়েঞ্চি চলি আছে, তেতিয়াহ'লে আপুনি বেলেগকৈ মিনাৰেল ইউজ কৰাব নালাগে বা বেলেগকৈ ভিটামিনৰ কাৰণে বেলেগ প্ৰডাক্ট ইউজ কৰাব নালাগে। তাত আপুনি মিনাৰেল আৰু ভিটামিন দুইটা পাবৰ কাৰণে এলভাইটেম ইউজ কৰিলে হ'ল। ব্যৱহাৰ প্ৰণালীটো হয়, ইয়াক আপুনি দানাৰ লগত ইউজ কৰাব লাগে, দানাৰ লগত
কেজি জানার লগত আপনি 20 গ্রাম ইউজ করব লাগে মাত্র 10-20 গ্রাম ইউজ করব লাগে মেইনলি আমার পুকুরিত প্রপার ডোজ দিবলে কারণে অল্প কঠিন হয় কারণ মাছ যিমানখিনি থাকবে লাগে তাতকে ওভার ডোজত থাকে তো তার কারণে আপনি 20 গ্রামে আপনার মানে সঠিক মাত্রা হবে মাত্রা হবে আৰু যেটো আপোনাক এমোনিয়া কিলাৰৰ কাৰণে আপোনাক কৈছিলো এমোনিয়া কিল কৰাৰ মেডিসিন হৈছে সেইটো হৈছে আপোনাৰ প্ৰমিক্স হয় সো আপুনি বেলেগ কোম্পানীৰ যদি আপুনি এমোনিয়া কিলাৰ আপুনি আনিবলৈ যায় ধৰক য'ত য়োকা আছে তাত আপুনি বেলেগ কোম্পানীৰ যিটো ইউজ কৰিব তাতকৈ আপুনি প্ৰমিক্স হয় যদি ইউজ কৰে বহুত আপোনাৰ কষ্ট ইফেক্টিভ হ'ব তাত প্ৰমিক্স হয়ত আপোনাৰ য়োকাটো আছে আছে লগত এনজাইমো আছে আৰু প্ৰবায়টিকো আছে য়োকাই আপোনাৰ এমোনিয়া কিল কৰিব লগত এনজাইম যিটো আছে যদি ধৰক য়োকা হোৱাৰ কাৰণে যিটো মাছৰ প্ৰব্লেম আহিলে প্ৰব্লেম হোৱাৰ পিছত যিখিনি আপোনাৰ ভুগিব লগা হৈ থাকে মাছে সেইখিনিৰ কাৰণে আপোনাৰ এনজাইমটো ধৰক ভিতৰৰ গাট হেল্থটো ঠিক কৰিবৰ কাৰণে এনজাইমটো দিয়া হৈছে তাত তো এনজাইমটোৱে গাট হেল্থটো ঠিক কৰিব লগত প্ৰবায়'টিক দিয়া হৈছে প্ৰবায়'টিকটো যাতে গোটেই পুখুৰীৰ পৰিৱেশটো সঠিক সুচাৰুৰূপে চলাব পাৰে তাৰ কাৰণে প্ৰবায়'টিক দিয়া হৈছে হয় দাদা আপোনাৰ পৰা আমি আজি এলএমবিক কোম্পানীৰ মেডিচিনৰ সম্পৰ্কে জানিব পাৰিলো হয় ইয়াৰ পৰা আমাৰ মীনপালকসকল নিশ্চয় উপকৃত হ'ব শেষত আমাৰ অসমৰ যিসকল মীনপালক আছে তেওঁলোকৰ বিষয়ে আপোনালোকে কিদৰে আগবঢ়াই দিছে মানে সেৱাটো আপোনালোকৰ কোম্পানী বা আপুনি কি ক'ব অলপমান হয় তেওঁলোকক যিমানখিনি এতিয়ালৈকে মীনপালক লগ পাইছো বা অসমৰ চুকে কোণে যিমানখিনি আছে তেওঁলোকক এটাই ক'ব বিচাৰো কথা যে তেওঁলোকে ভালকে বৈজ্ঞানিক পদ্ধতিৰে কৰক যি টি ইউজ কৰিব নালাগে যেনেকে তেনেকে ইউজ কৰিব নালাগে যিখিনি প্ৰয়োজন বস্তু সেইখিনি প্ৰয়োজন বস্তু ইউজ কৰক তেতিয়া আপোনাৰ নিশ্চয় লাভজনক হিচাপে থাকিব মই ডেস্ক্ৰিপচনত আপোনাৰ নাম্বাৰটো দি দিম নিশ্চয় নিশ্চয় দিব আপোনাক ফোন কৰিলে নিশ্চয় আপুনি তেওঁলোকক কিবা প্ৰব্লেম হলে আপুনি ফোন কৰিব দিহা পৰামৰ্শৰে আপুনি সহায় কৰিব বুলি আশা থাকিল ধন্যবাদ দাদা ধন্যবাদ